মই আছো মৰাণত আৰু এখন স্পেচিয়েল থালি লৈছো মাত্ৰ খুব কম দামত আপোনালোকে খাব পাৰে মাত্ৰ 7 টকা হয় সো এইফালে পাপৰ আছে দাইল আছে লোকেল মুৰ্গী কি ধুনীয়া কালাৰটো লোকেল মুৰ্গী আৰু এইফালে আছে গাহৰি মাংসৰ পুৰা দম লাল লাল গাহৰি মাংস আৰু মাংস যে 40 টকা হয় মাত্ৰ আৰু এইফালে মাছৰ পিছ হয় সো এখন আছে স্পেচিয়েল থালি বৰ্তমান আছো মৰাণ টাউনত চানকি আপোনালোকৰ নতুন ভিডিঅ সকলোকে স্বাগতম জনাইছো আশা কৰিছো সকলো ভালে আছে বহুত দিনৰ পৰা আপোনালোকৰ কমেণ্ট বিলাক কমকৈ পাইছো আশা কৰিছো আপোনালোকে এই ভিডিঅটোত কমেণ্ট কৰিব বুলি আপোনালোকৰ যি খবৰ আছে সেয়া জনাব বুলি আৰু আপোনালোকে এই যোনটো সিরিজ আছে সিরিজটো চাই কেনে পাইছে বোলে কমেণ্ট কৰিব নাপাহৰিব শিৱসাগৰ ভিডিঅ আৰু আহিব কিন্তু মই আজি অলপ আজি মানে বেলেগ দিম মিক্স কৰি দিম ধৰি লওক আজি শিৱসাগৰ দিলোঁ তিনিচুকীয়া দিলোঁ ডিব্ৰুগড় তেনেকৈ মিক্স কৰি মেলি দিম যাতে আপোনালোকে একেঠাই ভিডিঅ'বিলাক চাই পেলাই আপোনালোকে আমনি নাপায় একেঠাই যদি ভিডিঅ'বিলাক দেখোঁ হয়তো আমনি পাব পাৰে চ' সেইকাৰণে আপোনালোকক মিক্স কৰি দিম যাতে আপোনালোকে ভিডিঅ' চাই আমনি নাপায় আৰু মাজতে ৰেচিপিটো আহি থাকিব চ' আজি ভিডিঅ'টো মই বনাইছোঁ মৰাণত মৰাণত এখন বহুত বেছি ফেমাছ হোটেল আছে বহুত বেছি পপুলাৰ হয় মাত্ৰ 60 টকাত আপোনালোকে তাত আনলিমিটেড খাব পাৰিব আৰু তাত কাঁহৰ কাঁহী দিয়া থাকে ধুনীয়াকৈ কাঁহৰ বাতিত দিয়ে বহুত বেছি পপুলাৰ হোটেল হয় আৰু হোটেলখনৰ নামটো হৈছে ৰুণঝুণ মৰাণৰ পৰা যোনে যোনে ভিডিঅ' চাইছে তেওঁলোকে চাগে নামটো শুনিয়ে গম পাইছে হোটেলখন কিমান পপুলাৰ হয় খাবলৈ বহুত বেছি ভাল লাগিলে আপোনালোকে যদি মৰাণ গৈছে তেতিয়াহ'লে আপোনালোকে তাত ট্ৰাই কৰিব পাৰিব আৰু ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকৰ এটা ধুনীয়া প্ৰডাক্টৰ বিষয়ে লৈছোঁ এইটো হৈছে নেচাৰ চিয়ৰ কাৰ্কুমিন গামিন্স এইটো মই আগতেও আপোনালোকে দেখাইছোঁ বহুত বেছি ভাল হয় মই যিহেতু এইবিলাকত ট্ৰিপবিলাকত ইমানকৈ খোৱা বোৱা কৰি থাকোঁ চ' এইবিলাক বস্তু যদি খাই থাকোঁ তেতিয়াহ'লে মোৰ যোনটো হেল্থ আছে হেল্থটো ভাল হৈ থাকে আপোনালোকেও এই প্ৰডাক্টটো ব্যৱহাৰ কৰিব পাৰিব আৰু বহুতে মোক প্ৰমোশ্যন কৰাৰ কাৰণে মানে কথাও কয় আচলতে কি হয় গম পাইনে এই যোনবিলাক ট্ৰিপ থাকে যে এইবিলাক ট্ৰিপত মানে বহুত বেছি খৰচা হৈ যায় চ' সেই খৰচাবিলাক মোৰ উলিয়াবলৈ হ'লে প্ৰমোশ্যনবিলাক কৰিবই লাগে কাৰণ ভিডিঅ'ৰ পৰা বেছি বৰ বেছি আৰ্নিং নহয় খুব বেছি $2-3 আহে মানে ধৰি লওক 100-200 আহে কিন্তু সেইবিলাকৰ পৰা ত' গোটেই ৰাইডটো কৰিব নোৱাৰি চ' এই যোনবিলাক প্ৰডাক্ট আছে এইবিলাকে যদি প্ৰমোশ্যন নকৰে তেতিয়াহ'লে ৰাইডবিলাক কৰা পচিবল নহয় চ' সেইকাৰণে ভিডিঅ'বিলাক দেখাওঁ আৰু মই যোনবিলাক প্ৰডাক্ট দেখাওঁ সেইবিলাক পূৰা ভাল প্ৰডাক্ট দেখাওঁ আয়ুৰ্বেদিক প্ৰডাক্ট দেখাওঁ নেচাৰেল প্ৰডাক্ট দেখাওঁ আপোনালোকে চাগে মন কৰে আমাৰ খোৱা বোৱাৰ খেলি মেলি ফলত বা গেছ এনেকুৱা হ'লে কিয় পেটৰ পৰা শব্দ আহি থাকে বা আমাৰ পেটৰ ছিষ্টেমটো ভাল নহয় আৰু আমাৰ গাত প্ৰব্লেম দেখা দিয়ে আৰু গাত যোনটো প্ৰব্লেম আছে সেইটো নাৰ্ভাছ ছিষ্টেমৰ লগত জড়িত এই যোনটো গাত প্ৰব্লেম আছে এইটো আমাৰ নাৰ্ভাছ ছিষ্টেমৰ পেটত পাইগৈ আৰু পেটত দুটা টাইপৰ বেক্টেৰিয়া থাকে এটা হৈছে ভাল বেক্টেৰিয়া এটা হৈছে বেয়া বেক্টেৰিয়া আৰু এই দুটা বেক্টেৰিয়াই গাত প্ৰব্লেমৰ ক্ষেত্ৰত মানে বেলেগ বেলেগ ৰোল প্লে কৰে আৰু যেতিয়া আমাৰ পেটৰ প্ৰব্লেম হয় বা ষ্টমাকৰ প্ৰব্লেম হয় তেতিয়া কি হয় আমাৰ সেই পেটৰ প্ৰব্লেমবিলাক ছিগনেলটো আমাৰ ব্ৰেইনত আহে আৰু ব্ৰেইনৰ ফলত ব্ৰেইনত আহি পেলাই কি হয় এনজাইটি হয় ভাগৰুৱা মনটো ভাগৰুৱা লাগে মানে কাম কৰিবলৈ মন নাযায় এনেকুৱা ধৰণৰ মানে বিভিন্ন ধৰণৰ ব্ৰেইনত মানে সমস্যা দেখা দিয়া গোটেই গাটো আপোনাৰ দুৰ্বল হৈ পৰিব আৰু মেইন কথাটো হ'ল যে আপোনালোকৰ যোনটো গাট প্ৰব্লেম আছে এই প্ৰব্লেমটো কেনেকৈ ছল্ভ কৰিব গাট প্ৰব্লেম ছল্ভ কৰিবলৈ হ'লে দুটা বস্তু আছে এটা হৈছে প্ৰিবায়'টিক আৰু হৈছে প্ৰ'বায়'টিক আৰু এই যোনবিলাক প্ৰিবায়'টিক আৰু প্ৰ'বায়'টিক্স আছে এইবিলাকে আপোনালোকৰ পেটৰ ভিতৰত গুড যোনবিলাক বেক্টেৰিয়া থাকে সেইবিলাক আপোনালোকক বঢ়াব আৰু তাৰ ফলত আপোনালোকৰ যোনবিলাক সমস্যা আছে গাট প্ৰব্লেম আছে সেইটো আপোনালোকৰ নাশ কৰিব মানে বেড যোনবিলাক বেক্টেৰিয়া থাকে সেইবিলাক হেৰি কৰি দিয়ে নাশ কৰি দিয়ে এই প্ৰিবায়'টিক আৰু প্ৰ'বায়'টিকবিলাকে আৰু এই দুটা বস্তুৱে ক'ত আছে কাৰ্কুমিন গামিছ আছে আৰু কাৰ্কুমিনটো হৈছে হালধি আৰু হালধিটো জানে এণ্টিবায়'টিক হয় আমাৰ হেল্থৰ কাৰণে বহুত বেছি ভাল হয় কিন্তু আমি যদি কাৰ্কুমিনটো ডাইৰেক্ট লওঁ তেতিয়াহ'লে ফ্লেভাৰটো হয়তো আমি ভাল নাপাব পাৰোঁ চ' সেইকাৰণে এই যোনটো নেচাৰ চিউ আছে তেওঁলোকে একদম ধুনীয়া ফ্লেভাৰত কাৰ্কুমিন যোনটো গামিছ আছে সেইটো তেওঁলোকে ইণ্ট্ৰডিউচ কৰিছে আৰু এই কাৰ্কুমিন গামিছটো যদি আপোনালোকে খায় তেতিয়াহ'লে ইয়াত কি কি আছে এণ্টি ইনফ্লেমেটৰী প্ৰপাৰ্টি আছে এণ্টি অক্সিজেন আছে যি আমাৰ যোনটো হেল্থ আছে হেল্থটো ভাল কৰিব গাট প্ৰব্লেমটো ছল্ভ কৰি দিব আমাৰ যোনটো ডাইজেষ্ট ছিষ্টেম আছে সেইটো ভাল কৰিব কলেষ্ট্ৰলটো ৰোধ কৰিব আৰু মোৰ ক্ষেত্ৰততো এইটো বহুত বেছি লাগে কাৰণ মই ফুড ব্লগ বনাই থাকোঁ চ' ডাইজেষ্টটো ভাল হ'ব লাগিব কলেষ্ট্ৰল হ'ব নালাগে চ' সেইকাৰণে মই এই কাৰ্কুমিন গামিছবিলাক লৈ থাকোঁ যোনটো কাৰ্কুমিন গামিছ আছে এইটো আপোনালোকে ৰাতিপুৱা এটা ল'ব আৰু আপোনালোকে আবেলি সময়ত এটা ল'ব কাৰ্কুমিন গামিছ আছে ইয়াৰ আপোনালোকে আৰু চাৰিটা ফ্লেভাৰ পাই যাব সেইকেইটা হৈছে এপল চাইডৰ ভিনেগাৰ গামিষ্ট বায়'টিন গামিষ্ট ইমিউনো বুষ্টাৰ গামিষ্ট এণ্ড শ্বাৰ্প আই চাইড গামিষ্ট চ' গোটেইকেইটা বস্তুৱে ভাল আপোনালোকে যদি ফ্লেভাৰকেইটা বেলেগ বেলেগ ল'ব বিচাৰিছে তেতিয়াহ'লে আপোনালোকে বাই কৰিব পাৰিব আৰু যোনটো বাই কৰা লিংক আছে ডেছক্ৰিপশ্যন দিয়া আছে তাৰ পৰা আপোনালোকে বাই কৰিব পাৰিব চ' এইটো হৈছে প্ৰডাক্টটো আৰু এইটো মই যোনটো এইটো লৈছোঁ দিছেনে এইটো এই ফ্লেভাৰটো লৈছোঁ বহুত বেছি ভাল হয় মইতো বহুত দিনৰ পৰা ব্যৱহাৰ কৰিছোঁ অলৰেডি মই 3-4টামানটো শেষেই হৈ গৈছে আপোনালোকে মই আপোনালোকক বহুত দিনতে দেখাইছিলোঁ চ' যেতিয়াৰ পৰা মই কনজিউম কৰি আছোঁ চ' আপোনালোকে ল'ব পাৰিব আপোনালোকে যদি নিজৰ হেল্থটো যদি ভালে ৰাখিব বিচাৰিছে আৰু বলকেইটা যোনটো ফুড ব্লগ আছে সেইটো আৰম্ভ কৰোঁ হোটেলখন হৈছে এখন নামটো হৈছে ৰুণঝুণ হোটেল এখন আছে মৰাণ হায়াৰ ছেকেণ্ডেৰী অপজিটত এখন আছে মৰাণ উচ্চতৰ মাধ্যমিক বিদ্যালয় আৰু এইখনৰ অপজিটতে হয় এইটো হৈছে মৰাণ বামুণীবাৰী ৰোড হয় আৰু আপোনালোকে এইখিনিতে গ'লে আপোনালোকে টাৰ্ণিংটো দেখিবই টাৰ্ণিংটো সেইফালে ডিব্ৰুগড় যায়গৈ আৰু এনেকৈ ডাইৰেক্ট যদি চিধা গুচি যায় আপোনালোকে সেইটো আপোনালোকে যোৰহাট ফালে শিৱসাগৰ ফালে গুচি যাব চ' এইটো হৈছে মৰাণ বামুণীবাৰী ৰোড আৰু এইখন আছে মৰাণ হায়াৰ ছেকেণ্ডেৰী অপজিটতে হয় আৰু ওচৰতে কেইবাখনো এনেকৈ হোটেল আছে এইখন এখন হোটেল হয় এইখন এখন হোটেল হয় ইয়াতে আপোনালোকে খাব পাৰিব চ' এইখন অলপ ভাল বুলি শুনিছোঁ মানে এখন সেইকাৰণে পপুলাৰ বুলি শুনিছোঁ চ' ইয়াতে আহিলোঁ নামটো হৈছে ৰুণঝুণ হোটেল আৰু ইয়াতে কি কি পায় এইখিনি লিখাই আছে এইখিনি ত' দামটো ইয়াতে কম হয় আপোনালোকে যদি এইফালেদি আহিছে তেতিয়াহ'লে আপোনালোকে ইয়াতে খাব পাৰিব খুব কম দামত ভালকৈ দিয়ে বুলি ইয়াতে আৰু মোক মানে ই ক'লে লগৰ হয় চ' ই এইফালে লোকেল হয় লোকেল হয় চ' ই সি ক'লে যে ইয়াত ভাল বুলি আৰু ক'ত ক'ত কি আছে এম এফ চি তাৰপিছত এম এফ চি আৰু কেইটামান এখন আৰু নতুন নতুন জেগা আছে বোলা
তাৰপিছত আপোনালোকে সোমাই দেখিব কিন্তু হাত ধুবলৈ ধুনীয়াকৈ জেগা আছে। ইয়াতেতো মই অথনি হাত চাত ধুই ল'লোঁ, ইয়াতে হাত চাত ধুব পাৰিব। চ' এইফালে পান তামোলৰ দোকান আছে, ভাত খাই যিকোনো খাব বিচাৰে খাব পাৰিব। তাৰপিছত এইটো হৈছে কিটচেনটো, এইফালে ভাড়া এইফালে ভাত বনাই আছে হ'বলৈ কিটচেনটো হয়তো। তাৰপিছত সেইফালে আছে কাউণ্টাৰটো, আমি এইটো ব্ৰেক চেক মোৰ এইটো বেয়া গোট হয় মানে আগফালে লৈছোঁ লৈ লৈছোঁ। বাকী এইফালে এইখন আছে ৰেষ্টুৰেণ্টখন, ইয়াতে আমাৰ গৈ পেলাই খাব পাৰিব একদম ধুনীয়া। খোলা পৰিৱেশটো ঠাণ্ডা হয়, ফেন লাগি আছে, ভাল লাগিছে। স্পেচটো এইটো হয় যথেষ্ট ডাঙৰেই হয়। আৰামত গৈ পেলাই খাব, দুটা ছখনমান টেবুল আছে, চৰিফৰে থালিবিলাক লগোৱা থাকে। এয়া আৰু যোনখন মেনুখন আছে, মেনুখন ইয়াত মাৰি থোৱা আছে, মই আপোনাক দেখাই দিম। চ' এইফালে এইখন আছে মেনুখন, ইয়াতে যোনটো নিৰামিষ ভাত আছে এইখন আছে 60 টকা, তাৰপিছত ৰুটি মাংস আছে, এইটো ৰুটি ৰুটি 30 টকা প্লেট হয়, ব্ৰইলাৰ মাংসবিলাক এনেকুৱা হয় দামবিলাক, মাংস 40 টকাৰ পৰা আপোনালোকে পাব। তাৰপিছত এইবিলাক আছে লোকেল কুকুৰাটো আপুনি 100 টকা পাব কোৱাৰ্টাৰটো হয়তো। তাৰপিছত হাঁহৰ মাংস 100, মানে মাংসৰ যোনবিলাক আইটেম আছে সেইবিলাক আপোনাৰ 100ৰ পৰা পাই যাব। আৰু আটাইতকৈ কমটো ব্ৰইলাৰটো হয়, ব্ৰইলাৰ 40 টকা হয়, বাকীবিলাক 100 হয়। ত' খুব কম দামত হয়, ত' লোকেল মাছো আছে এইবিলাক। আৰু কণ্টেক্ট নাম্বাৰটো হৈছে এইটো, ইয়াতে বহোগৈ। এতিয়া আমাৰ যোনখন থালী আছে থালীখন আহিয়ে গ'ল এইফালে অলপ, আৰু ইফালে কেইটামান আইটেম থাকে কি আছে, এইটো মুড়িঘণ্ট মানে বেঙেনা হেৰিবিলাক বনাইছে নি, বেঙেনা আছে নি, বেঙেনা আছে, এইটো থালীখন চেঞ্জ কৰিব নি, মই মানে বেঙেনা নাখাওঁ মানে। আলু মটৰ কোমোৰা চোমোৰা মিক্স আছে নেকি, কোমোৰা নাই, এইটো পিঁয়াজ দিছে, এইফালে দাইল দিছে, মচুৰ দাইল, আৰু এইটো কি হয় আলু ভাজি, আৰু এইটো হৈছে পাপৰ। তাৰপিছত এইখন আছে, কেইটা আইটেম থাকে টোটেল আপোনালোকৰ, কিমান বছৰ মান হ'ল আপোনালোকৰ এইখন খোলা? পাঁচ বছৰ হৈছে ন, অ'কে। ত' আৰু এইফালে ইয়াতে থালিবিলাক সজোৱা থাকে ন, হয়। ত' এইফালে ইয়াত থালিবিলাক লগোৱা থাকে, ইয়াতে ভাত যদি লাগে এইবোৰ মানে ৰিচেপশ্যন টাইপত দি থাকে, ভাত আছে এইফালে ভাজি কিনি থাকে। বাকী এইফালে কি আহিছে, এইটো মাংস আইটেমবিলাক দামচোন কি আছে, এইটো হৈছে গাহৰি হয়, লাল লাল অলপ হেৰি হৈছে ন, কমজন আছিলে আৰু আছে মানে, ইয়াত আনি কমকৈ আনি থৈ দিয়ে মানে, ইয়াতে তাৰপিছত এইফালে আছে, এইটো কি আছে, এইটো ব্ৰইলাৰটো কি দিব লাগে আপোনাৰ, এইটো ব্ৰইলাৰটো বিলাহী দিওঁ, বিলাহী দি পেলাই বনাওঁ, কোনোবাকেইটা এইটো ধুনীয়া আহি আছে। বাকী এইফালে গাহৰি উলিয়াই আছে, এইটো গাহৰিটো কোনটো হাফটো মানে 40 থাকে, 40 টকা কোৱাৰ্টাৰ, 40 টকা হ'ব কোৱাৰ্টাৰ, 40 টকা নি গাহৰি, হয় হাফ ল'লে আপোনাৰ 80 টকা হ'ব, হাফ পিছ আহিব। ত' গাহৰি যোনটো কোৱাৰ্টাৰ আছে সেইটো হৈছে 40 টকা, 40 টকা আপুনি 40 পাব। জোলটো লাগিলে দিয়ে নে এক্সট্ৰাকৈ, জোলটো এক্সট্ৰাকৈ দিয়া হয়। আৰু এইফালে কি আছে, মাছ আছে নেকি, মাছ আছে, মাছ ৰৌ মাছ হ'ব, ফ্ৰাই মাছ, ত' এইটো হৈছে ফ্ৰাই কি মাছ লৈছে, এইটো ৰৌ মাছ, এইটো ৰৌ মাছ হোৱা আছে, এইফালে কি জোল, জোল, ত' এইটো হৈছে মাছৰ জোল, এইটো বিলাহী, এইটো সৰিয়হৰ বিলাহী চাগে ন, সৰিয়হ আছে আৰু মগজু দি, অঁ এইফালে দাইল আছে, এইটো কি আছে, এইটো আপোনাৰ চব্জি থৈছে এক্সট্ৰাকৈ, ঠিক আছে, থেংক ইউ। আৰু থালিখন যিটো দেখাইছিলোঁ এইখন থালিখন হয়, আৰু ইফালে কিটচেনটো এইফালে ধুনীয়াকৈ সজাই থাকে, ইফাল পৰা এনেকৈ দিয়া হয়, আপোনাৰ থালিবিলাক ৰেডি হৈ আছে। আৰু দাদাজনৰ ওপৰত দাদাই মোৰ ভিডিঅ' চাই, আপোনাৰ নামটো কৈ দিব, মোৰ পলাশ কাকতি, আপুনি ইয়াতে নি ঘৰ, ঘৰ মোৰ মৰণতে, ভাল লাগে তোমাৰ ভিডিঅ' ভাল লাগে, কৰিছোঁ মানে ভাল হৈছে, থেংক ইউ দাদাই, এইফালে ভাল পাইছে, ঠিক আছে আপুনি খাওক। ত' আমাৰ যোনখন থালি আছে সেইখন আহিলে, মই যোনটো বেঙেনাটো যিহেতু নেখাওঁ, মাংসটো লওঁ ন, গাহৰি লৈ লওঁ, হাফ হাফ লৈ লওঁ ন মাংস, এইফালে আমাৰ মাছ মাংস আহি গ'ল, এইফালে গাহৰি যোনটো কোৱাৰ্টাৰ আছে সেইটো লৈছোঁ, মানে 4 পিচ থাকে, এইটো এইটো হৈছে 40 টকা, কালাৰটো কিন্তু আল্টিমেট ন, পূৰা একদম লাল লাল, আৰু এইটো হৈছে আমাৰ অসমৰ ব্ৰেণ্ড, এইটো পানী যায়, এইটো মাছৰ এই পেটৰ ফালটো হ'ব নেকি অলপ কাৰেণ্টটো কম। এতিয়া মই যোন থালি গৈ থালিটো ট্ৰাই কৰোঁ, ইহঁতিটো মাংস চাংস ট্ৰাই কৰিলে, মানে মই মাংস চাংস মানে খোৱা নাই বস্তুটো, যিহেতু অলপ লং ট্ৰিপত আহিছোঁ ন, অলপ স্বাস্থ্যটো ভাল কৰি ৰাখিব লাগিব, চ' মেইন। বাকী এতিয়া মাংসটো ধুনীয়া হৈছে বোলে দুবাৰকৈ খাই দেখালে, ত' এতিয়া মই
আজি ভিডিওটো ইমান আছিলে। আশা কৰিলে আপোনাৰ ভিডিও চাই ভাল পালে বুলি, যদি ভাল ভাল লাইক আৰু শ্বেয়াৰ কৰিব নাপাহৰিব। আমাৰ যদি ইউটিউব চেনেলটো নতুন কৰিছে, চেনেলটো ছাবস্ক্রাইব কৰিবলৈ আশা কৰিলোঁ, যাতে আমি 100K ছাবস্ক্রাইবাৰ কমপ্লিট কৰিব পাৰোঁ। আৰু মাত্ৰ 9000 বুলি ধৰি লওক, আৰু 9000 ছাবস্ক্রাইবাৰ লাগে আপোনালোকে প্লিজ শ্বেয়াৰ লাইক যিমান পাৰে কৈ দিব, মুঠতে সোনকালে হয় আৰু। বহুত দিন হ'ল আৰু মানে অপেক্ষা কৰি আছোঁ যাতে 100K হয়, প্লে বুটনখন পাওঁ। চ' আপোনালোকে কমেণ্ট কৰিবলৈ নাপাহৰিব। আজিলৈ আহিছোঁ তেতিয়াহ'লে, সদায় কৰোঁতে নিজৰ বিশ্বাস ৰাখিব, ভগৱানৰ নামলৈ কাম কৰি যাব, দিনৰ দিন সফল হ'বই আৰু সদায় হাঁহি থাকিবলৈ চেষ্টা কৰিব।